আপোনালোকৰ বহুতে হয়তো ধৰক আপোনালোকৰ আত্মীয় বা পৰিয়াল পৰিয়াল বুলি কওঁতে এতিয়া সন্তান হব পাৰে হাজবেণ্ড ৱাইফ মাক দেউতাক তেনেকুৱা কোনোবা হব পাৰে তেওঁলোকৰ জন্মদিনত যদি ধৰক বিষ্ণুপাত বা কিবা পূজা কৰিছে বা কিবা দান কৰিছে কাৰোবাক সেই দান কৰাটো বা পূজা পাঠ কৰাটো সঠিক সময়ত কৰা হৈ আছে নেকি নে আপোনালোকৰ ক'ৰবাত ভুল হৈ আছে মই দেখো বহুত লোকে এই ক্ষেত্ৰত ভুল কৰে তেওঁলোকে দান দক্ষিণা পূজা পাঠ ইত্যাদি কৰে ঠিকে কিন্তু সময়টো ভুল হয় এই বিষয়ে আপোনালোকক মই গোটেইখিনি আৰু মই আশা ৰাখিলো এই ভিডিঅ'টো নিশ্চয় আপোনালোকৰ অকণমান টিকলামান হলেও কামত আহিব নমস্কাৰ মই প্রিয়ংকা আশা কৰো আপোনালোক সকলো বহুত ভালে সুখলৈ আছে মই দিয়া ভিডিঅ'সমূহ ইমান সুন্দৰকৈ আকোৱালি লোৱাৰ বাবে আপোনালোক সকলোকে অন্ধৰৰ পৰা বহুত বহুত ধন্যবাদ জনালো আৰু ভিডিঅ'টোৰ প্ৰথমতে কৈ দিওঁ এই ভিডিঅ'টো কেৱল মাত্ৰ স্পিৰিচুৱেল বা আধ্যাত্মিক লোকসকলৰ বাবেহে যিসকলে স্পিৰিচুৱেলিটি পূজা পাঠ ইত্যাদি বিশ্বাস নকৰে তেওঁলোকৰ বাবে ভিডিঅ'টো একেবাৰে নহয় ভিডিঅ'টো প্ৰথমতে অন্য এটা কথা ক্লিয়াৰ কৰি দিওঁ এই ভিডিঅ'টো কেৱল মাত্ৰ সেই জন্মদিনৰ সময়ত যে পূজা পাঠ দান দক্ষিণা ইত্যাদি কৰা হয় সেই কথাটোৰ লগতহে জড়িত বাকী বয়স হিচাপত বা কিবা হিচাপত সেইটো ক্ষেত্ৰত কিন্তু মই জন্মদিনৰ কথাটো উল্লেখ কৰিব যোৱা নাই এতিয়া কথাটো হৈছে আমি সনাতনী বা হিন্দু লোকসকলে পূজা পাঠ যে কৰো এতিয়া দুৰ্গা পূজা হওক শিৱৰাত্ৰি হওক লক্ষী পূজাই হওক যিমান পূজা নহওক সেই পূজাবিলাক আমি কেতিয়া কৰো তিথি অনুযায়ীহে কৰো এতিয়া চাওক যোৱা বছৰ শিৱৰাত্ৰি যিটো তাৰিখত হৈছিলে এইবাৰ সেইটো তাৰিখত হোৱা নাই গতিকে দিনবিলাক ইফালে হৈছে কি আমি সনাতনী বা হিন্দু লোকসকলে আমাৰ পূজা পাঠ ইত্যাদি তিথি লৈহে কৰোঁ মানে যেতিয়া তিথি পৰিছে তেতিয়াহে পূজা পাঠ কৰিম অসমীয়া হওঁক ইংৰাজী হওক তাৰিখ লৈ আমাৰ কোনো মানে মতলব নাই হয়নে নহয় তিথি মেইন আমাৰ কাৰণে ঠিক তেনেকে আমাৰ পৰিয়ালত ধৰক কাৰোবাৰ মৃত্যু হৈছে সেই ব্য়ক্তি গৰাকীৰ যেতিয়া ধৰক শ্ৰাদ্ধ হওঁক বা যিয়ে নহওক সেই শ্ৰাদ্ধ কেতিয়া কৰা যায় তিথিলৈহে কৰা যায় এতিয়া ধৰক মোৰ দেউতা দুই হাজাৰ দশ চনৰ ফেব্ৰুৱাৰীৰ আঠাইছ তাৰিখে ঢুকাইছিলে সেইদিনাখন হোলীৰ প্ৰথম দিন আছিলে মানে হোলী পূৰ্ণিমা আছিলে এতিয়া মোৰ নিজৰ দেউতাৰ কথা কৈছো মোৰ দেউতাৰ তিথি প্ৰত্যেক বছৰে ফেব্ৰুৱাৰীৰ আঠাইছ তাৰিখে কৰে নহয় কিন্তু মোৰ দেউতাৰ তিথি কেতিয়া কেতিয়া কৰা হব হোলী পূৰ্ণিমাৰ দিনাখনহে কৰা হ'ব মানে হোলী পূৰ্ণিমাৰ তিথি যেতিয়া পৰিব তেতিয়াহে মোৰ দেউতা হয় মানে ফেব্ৰুৱাৰী আঠাইছ তাৰিখে নহয় মই কি কব খুজিছো আপোনালোকে নিশ্চয় এইখিনিলৈকে বুজিব পাৰিছে হয়নে কথাটো ঠিক তেনেকে আমি যে জন্ম পাওঁ আমাৰ জন্মটো একোটা তিথিত হয় এতিয়া ইছলাম বা খ্ৰীষ্টান লোকসকলৰ ক্ষেত্ৰত কেনেকুৱা কি মই নাজানো তেওঁলোকৰ পুষ্টি থাকে নে কি মই নাজানো কিন্তু আমাৰ হিন্দু মানুহৰ বা সনাতনীসকলৰ একো লগতে ব্যক্তিগৰাকী কোন তিথিত জন্ম হৈছিলে পূৰ্ণিমা অমাৱস্যা কোন নক্ষত্ৰত জন্ম হৈছিলে সেইটো স্পষ্টকে উল্লেখ থাকে মানে আমি মানুহৰ আহ জন্ম তিথিও থাকে আৰু যেতিয়া ব্যক্তিগৰাকীৰ মৃত্যু হয় মৃত্যু তিথিও থাকে ঠিক তেনেকৈ ব্যক্তি এগৰাকীৰ ধৰক ইহ সংসাৰৰ পৰা বিদায় লোৱাৰ পিছত তেওঁৰ কাৰণে যিখিনি নিয়ম নীতি কৰিব লগা হয় সেইখিনি যেনেকৈ মৃত্যু তিথিত কৰে ঠিক তেনেকৈ কাৰোবাৰ গ্ৰহদোষ চলি আছে বা কিবা চলি আছে যদি কয় জন্মদিনৰ দিনাখন দিব লাগিব সেই বস্তুটো জন্ম হোৱা ইংৰাজীয়ে হওক অসমীয়াই হওক সেই তাৰিখটো মতে নহয় সেই বস্তুটো ব্যক্তিগৰাকীৰ জন্ম কেতিয়া হৈছিলে সেই তিথিটো লৈহে হয় মানে লগত অসমীয়াই হওঁক ইংৰাজীয়ে হওক তাৰিখৰ কোনো সম্পৰ্ক নাই এতিয়া ব্য়ক্তিটি এগৰাকীৰ বয়স কিমান হৈছে সেইটো উলিয়াবৰ কাৰণে তাৰিখৰ দৰকাৰ হব বিশেষকৈ আমি যিহেতু ইংৰাজী তাৰিখ মতে চলো আৰু সেইটোৰ কাৰণে কিন্তু ইংৰাজী তাৰিখটো দৰকাৰ হ'ব সেইকাৰণে কৈ দিছো যিসকলে পূজা পাঠত বিশ্বাস কৰে বা যিসকলক স্পিৰিচুৱেল তেওঁলোকৰ বাবেহে স্পিৰিচুৱেল লোকে তেওঁলোকৰ কিবা দান দক্ষিণা কৰিব পূজা পাঠো কৰিব হয়নে গতিকে আপোনালোকে যদি আপোনালোকৰ জন্মদিনত ইমান দিনে ভুল কৰি আছিলে জন্মৰ তাৰিখটোত আপোনালোকে পূজা পাঠ বা দান দক্ষিণা কৰি আছিলে তেতিয়াহ'লে ভুল হৈ আছে কাৰণ কিয় সেই জন্ম তাৰিখটোৰ লগত জন্ম তিথিটো নিমিলে প্ৰায়ে নিমিলে তাৰমানে এতিয়া যদি মই মোৰ উদাহৰণ দিব যাওঁ মোৰ জন্ম হৈছিলে হোলীৰ দ্বিতীয় দিনাখন দ্বিতীয় দিনাখনো সেই পূৰ্ণিমাই আছিলে কিবা তেনেকুৱা ধৰণৰ আছিলে এতিয়া মই পাহৰিলোঁ এতিয়া মোৰ জন্মৰ তিথিটো কেনেকুৱা হ'ব হয় মোৰ মাৰ্চৰ একৈছ তাৰিখে তাৰিখ হিচাপত বা অসমীয়া তাৰিখ সাত ছটৰ সাত তাৰিখ হিচাপত মোৰ জন্ম তাৰিখটো গ'ল কিন্তু যদি তিথিটো কওঁ তিথিটো এতিয়া হোলীৰ ছেকেণ্ড দিনাখনহে হ'ব এতিয়া যদি মই মোৰ জন্মদিনত পূজা পাঠ দান দক্ষিণা কিবা কৰিব বিচাৰোঁ তেতিয়াহ'লে তিথি অনুযায়ী

কি ক'ব খুজিছো বুজি পাইছেনে বাৰু মই বুজাই ক'ব পাৰিছেনে আপোনালোকক আৰু এটা উদাহৰণ দি আছো কাৰোবাৰ জন্ম বোলে লক্ষী পূৰ্ণিমাত হৈছিলে কাৰোবাৰ জন্ম বোলে ধৰক দুৰ্গা পূজাৰ সময়ত শাৰদীয় দুৰ্গা পূজাৰ সময়ত হৈছিলে বা দুৰ্গা পূজাৰ ধৰক সপ্তমী অষ্টমীত হৈছিলে তেওঁলোকৰ জন্ম তিথিবিলাক সেই তেনেকেই হয় আৰু কোনোবা যদি কোনো উৎসৱত জন্ম হোৱা নাই এনে নৰ্মেল ডেজত জন্ম হৈছে তেওঁলোকৰো কিন্তু এটা জন্ম তিথি থাকে মই ইতিমধ্যে ক'লোয়ে কুষ্টিখনত চালে সেই তিথিটো পোৱাই যাব মানে আৰু মই যিমান দূৰ জানো আমাৰ হিন্দু ধৰ্মৰ যিমান পূজা আছে যিমান মানে তেনেকুৱা মাংগলিক অনুষ্ঠানবোৰ আছে তিথিমতে হয় আৰু এইবিলাক আচলতে ভাবি চাব লাগিলে খুব বেছি সৰু কথা যেন লাগে কিন্তু আচলতে নহয় এইবিলাক বহুত বেছি গুৰুত্বপূৰ্ণ কথা আৰু যিমানে আমি আধুনিক নহওঁ কিয় আমি যদি সনাতনী বা স্পিৰিচুৱেল এইবিলাক কথা আমি জানাটোও দৰকাৰ আৰু আমি শুদ্ধভাৱে কৰাটোও দৰকাৰ আৰু এটা এটা বহুত ডাঙৰ কথা

আপোনালোকে কেতিয়াবা বহুত দূৰ বেছি দূৰ যাব নালাগে কামাখ্যা শক্তিপীঠলৈ গৈ চাব ধৰক দুই মাহৰ মূৰে মূৰে গ'লে দেখিব মাৰ তাত কিছুমানে সোণৰ বস্তু কিছুমান দান দিয়ে কিন্তু ইমান সোণৰ বস্তু দান দিয়ে আজিলৈকে আমি গম পাওঁনে কোনে দান দিছে নাপাম কাৰণ কিয় দান সদায় গুপ্তভাৱে কৰাহে কথা আৰু এইখিনি কথা মই ভাবিলো আপোনালোকক কোৱাটো বহুত বেছি দৰকাৰ যিসকলে ইমান দিনে ভুল কৰি আছিলে এতিয়া আপোনালোকে কমেণ্ট কৰি ক'ব এই কথাটো মানে এই জন্ম তিথিত